গোলাঘাটৰ উৰিয়াম ঘাটত হোকাবহ ঘটনা। কুঁৱাৰ ভিতৰত প্ৰাণ গল পিতা পুত্ৰৰ। জেচিবিৰে মাটি খান্দি উদ্ধাৰ পিতা পুত্ৰৰ মৃতদেহ। উৰিয়ামঘাট সীমান্তৰ 2 নং আজাৰগুৰিত সোমবাৰে সংঘটিত হয় এক হৃদয় বিদাৰক ঘটনা। ঘটনা অনুসৰি নিজা বাসগৃহৰ কুঁৱাৰ পানী মটৰৰ জৰিয়তে সঠিকভাৱে সৰবৰাহ নোহোৱাত মটৰৰ বিসংগতি নিৰীক্ষণৰ বাবে ঘৰৰ মুৰব্বী নিৰঞ্জন ব্ৰহ্মই জখলাৰে কুঁৱাৰ ভিতৰলৈ নামি যায়। কিন্তু অলপ নামি যোৱাৰ পিছতে হঠাৎ অচেতন হৈ প্ৰায় 30 ফুট গভীৰ কুঁৱাত সোমাই যায় নিৰঞ্জন ব্ৰহ্ম। পিতৃ হঠাৎ অচেতন হৈ পৰি যোৱাত পুত্ৰ শিৱম ব্ৰহ্মইও পিতৃক উদ্ধাৰৰ বাবে ততাতৈয়াকৈ কুঁৱাৰ ভিতৰলৈ নামি যায়। কিন্তু অনুৰূপ ধৰণে শিৱমো অচেতন হৈ প্ৰায় 30 ফুট গভীৰতালৈ সোমাই যায়, যাৰ বাবে মুহূৰ্ততে হাহাকাৰ লাগে ঘৰখনত। আৰু ফুটবল বেয়া হৈছে বুলি মানে সি পানৰ টোপোলা দি নামি গৈছিলে মানে মানে নামি যাওঁতে যাওঁতে সি তাত গৈ নাপালে মানে মাছ বাটতে পৰি থাকিলে মানে তাৰ মানে তেতিয়া ডুবলুংকে বুলিছে ভাইটিজনটো ইয়াত আছিলে। তো ভাইটিজনে ডুবলুংকে পৰাৰ কাৰণে বাবাই পৰিলে গৈ পেলাই ডাইৰেক্ট দৌৰি গ'ল বোলে তই চালে। তো বাবাই পৰি গ'ল আৰু মই এইপিনে পৰা আহি আছিলোঁ মানে যেতিয়া এই হাল্লা হৈ গ'ল তেতিয়া মই দৌৰি আহিলোঁ ভাইটিটো আগতে সোমাই গ'ল মইতো লগে নাপালোঁ না আগতে সোমাই গ'ল তেতিয়া সি মানে গৈ নোপোৱাতে সিও ডুবলুংকে পৰি গ'ল গেছ আছে কৈ পেলাই। ইফালে ঘটনা সন্দৰ্ভত ততাতৈয়াকৈ উৰিয়ামঘাট আৰক্ষীক খবৰ দিয়াত সেই স্থানত আৰক্ষী উপস্থিত হৈ জেচিবিৰে কুঁৱা খান্দি নিশা পিতা পুত্ৰৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। সৰুপথাৰৰ পৰা কেশৱ বৰাৰ ৰিপৰ্ট, প্ৰথম খবৰ।